হাই ফ্ৰেণ্ডছ, মই লোহিত, মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিংলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া দেখিছে আজি এটা বেলেগ ধৰণৰ ডেনড্ৰবিয়াম। এয়া ভালকৈ আপোনালোকক মই দেখুৱাইছোঁ। এয়া মোৰ প্ৰথম ফুলিছে। এইটো হৈছে ডেনড্ৰবিয়াম হিল্ডা পক্সন। বাহিৰা কি হয়, থাইলেণ্ডৰ হয় একচুৱেলি স্পেচিছ। একচুৱেলি স্পেচিছ নহয়, এইটো হাইব্ৰিডেই হয়, কিন্তু ফুলটো দেখিবলৈ ধুনীয়া বহুত। ইয়াৰ তেনেকুৱা মানে দেখিবলৈ ধুনীয়া, সেই হিচাপে দামটো মোটামুটি আছে। মই এইটো কিনিছিলোঁ 1600 টকা দি চাগে। ধুনীয়া মই মিচুৰ প্লেণ্ট কিনিছিলোঁ। এতিয়া ফুল আহিলেই আৰু এয়া বাকী আছে ফুলিবলৈ, এইটো কলি। আৰু সম্ভৱতঃ এইটোৰ পৰাও ইয়াৰ পৰা ওলাব, ফুলিব এইটো আগৰ পৰা। ইয়াৰ মই আপোনালোকক চাগে দেখুৱাইছিলোঁ, মোৰ মনত নাই কেয়াৰিং বা ইয়াৰ কি হিচাপে মানে কেনেকৈ আপোনালোকে ৰুব। এয়া প্ৰথমতে আপোনালোকক ৰোৱাৰ সম্পৰ্কে মই জনাওঁ, কেনেকৈ মই ৰুইছিলোঁ। ইয়াত মই দিছোঁ, ওপৰত দেখিছোঁ মছ, এইবিলাক স্পেকনাম মছ, কিন্তু তলত মোৰ আছে নাৰিকলৰ বাকলি, ইটাৰ টুকুৰা আৰু এঙাৰ আছে। আপোনালোকে অকল ইটাৰ টুকুৰা আৰু নাৰিকলৰ বাকলি দিব পাৰে, বা অকল আপোনালোকে ইটাৰ টুকুৰা আৰু মছ দিব পাৰে। এইটো যেতিয়া মই কিনিছিলোঁ অকল মছত আছিলে, কিন্তু যিহেতু মই ইয়াত পলি হাউচত নাৰাখিম, বৰষুণ চৰষুণ পাব, গতিকে মই সেইটো নাৰিকলৰ বাকলি, মছ আৰু ইটাৰ টুকুৰা সেইবিলাক দি দিছোঁ। শিপাও ইয়াত লাগিছে ধুনীয়াকৈ। এতিয়া ইয়াত দেখিছেই, ইয়াত টানিলেও নুঠে। আৰু এইবিলাক দেখিছে, এইবিলাক হৈছে ধুনীয়া পেৰিচিৰ টুকুৰা। এইটো হৈছে চিলোজেনি পজিচনছ, সৰু পুলি এটা। এয়া দেখিছে, ইয়াৰ শিপা এইবিলাক ওলাইছে ধুনীয়াকৈ। এইটো মই মাটিৰ পটত দিছোঁ। যদি আপোনালোকৰ মাটিৰ পট থাকে, সৰু পটত যদি পট আছে, এনেকুৱা ফুটা নহ'লেও কথা নাই, তলফালে যাতে ফুটা থাকে, পানীটো ওলাই যাব পাৰে, তেনেকুৱা হ'লেও হ'ব। বাকী ইয়াত দেখিছে কিমান ধুনীয়াকৈ ফুলি আছে। ফুলটো দেখিলে পচন্দ হয়। ইয়াৰ একচুৱেলি বহুতকেইটা কালাৰ আছে, কিন্তু মই অকল হিল্ডা পক্সনৰ এইটো কালাৰে পাইছোঁ, সেইটো কাৰণে এইটোৱে মোৰ আছে। আৰু বাকী চাই আছোঁ, যদি পাওঁ মই আকৌ আনিম। মোৰ লগতে কেটলিয়াৰো কলি ওলাইছে। এয়া ফুলটো বহুত ডাঙৰ চাইজৰ হ'ব। আৰু আছে মোৰ কেটলিয়া, সেইবিলাক কেইটামানৰ কলি ওলাইছে। যেতিয়া ফুলিব আপোনালোকক মই দেখুৱাম। যেতিয়া আপোনালোকৰ এইটো হিল্ডা পক্সন, ইয়াৰ চবতকৈ মোৰ পাহিতকৈ বা পেটেলছতকৈ ইয়াৰ লিপটোহে বেছি ভাল লাগে। এয়া চাওক কিমান ধুনীয়া কালাৰ ইয়াৰ। আপোনালোকৰ যদি আছে, কিছুমানৰ চাগে আছেও, আৰু নাথাকিলে আপোনালোকে ল'ব পাৰে। বিশেষকৈ চাগে এমাজনত পাই যাব। মোৰ লগত আগত আছিলে, কিন্তু মোৰ কেইটা শেষ হৈ গ'ল, মোৰ কোনোবাই ল'লে। মই দূৰৰ পৰা দেখুৱাইছোঁ। এয়া প্ৰথম ফুলিছে কাৰণে অকণমান কমকৈ ফুলিছে, কিন্তু ইয়াৰ বহুত দীঘলকৈ ষ্টকটো বহুত দীঘল হয়। মোটামুটি 1 ফিটমান হয়, দীঘলীয়াকৈ ফুলি থাকে। যেনেকৈ ডেঞ্চি ফ্ৰম বা ফাৰ্মাৰী ফুলি থাকে, ঠিক তেনেকৈ ইয়াৰ ফুলি থাকে। কিন্তু ইয়াৰ ফুলৰ চাইজটো বহুত ডাঙৰ, আৰু বাহিৰবিলাকো দীঘল দীঘল বহুত। এয়া চাওক, প্ৰায় 1.5-2 ইঞ্চমান হ'ব ইয়াৰ বাহিৰবিলাক। ইয়াৰ কলিটোৱে বহুত দীঘল। এয়া দেখিছোঁ, ইয়াৰ যদি কলিটো চাই, কলিটো প্ৰায় 2 ইঞ্চমান, 1.5 ইঞ্চমান হয়। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে, তেতিয়া লাইক কৰি, শ্বেয়াৰ কৰি, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে বেল আইকনটো দবাই দিব।